আমি আমি সকলোৱে সমগ্ৰ বিশ্বত আমি মাতৃ দিৱস উদযাপন কৰোঁ আৰু সেই দিনটোত আমি সকলোৱে নিজৰ মাৰ ফটোখন মোবাইল হোৱাটছআপত বা ইনষ্টাগ্ৰামত তেওঁৰ প্ৰতি শ্ৰদ্ধা আমি সকলোৱে জনাওঁ। কিন্তু আচল কথা জানো সেইটো হোৱাত মাতৃৰ পৰাই পৃথিৱীখন আমি দেখিছোঁ। মই এটাই কথা ক'ব বিচাৰিছোঁ, সকলোৱে আজিকালি শিক্ষিত হৈছে, সমাজত প্ৰতিজন ব্যক্তিয়ে শিক্ষিত হৈছে, শিক্ষাই দীক্ষাই সকলোৱে আগবাঢ়ি গৈছে। আপোনালোক সকলোৱে এটাই মই অনুৰোধ জনাইছোঁ যে আপোনালোকৰ আই মাতৃ পিতৃক সদায় শ্ৰদ্ধা জনাব, তেখেতসকলৰ প্ৰতি যিটো মৰম যিটো ৰাখিব লাগে, শ্ৰদ্ধা ৰাখিব লাগে। তেওঁলোক অকল সেইটোহে বিচাৰে, ল'ৰালিৰ পৰা ধন সম্পদ বা একো নিবিচাৰে, অকল মৰম শ্ৰদ্ধাটো বিচাৰে। আজি প্ৰণ লওঁ যে আমি আই মাতৃসকলক খুব ধুনীয়াকৈ মৰমেৰে খুব শ্ৰদ্ধাৰে নিজৰ ঘৰখনত ৰাখি আৰু তেওঁলোকক সন্মান জনালেহে আমি ভগৱানক সন্মান জনাওঁ আৰু ভগৱানক পাওঁ। আই মাতৃসকলক সকলোৱে যাতে আজি কথা লওঁ, আমি প্ৰণ কৰোঁ যে তেওঁলোকক খুব ধুনীয়াকৈ আমি নিজৰ ঘৰখনত সকলোৱে মৰমেৰে ৰাখোঁ। গতিকে আমি বহুত সুখতে আছোঁ, আই মাতৃসকলৰ লগত তামচা ফূৰ্তি কৰি দিনকেইটা চাই আছোঁ, চকুৰ পানী নুমচা কৰি আমি মণিকাক চাই ভালকৈ চলাই খুৱাই আছে, ভালকৈ ৰাখি আছে, আমি এখিনি শান্তি পাইছোঁ। মাতৃসকলে চবে লগ লাগি আমি তামচা ফূৰ্তি কৰি এনেকৈ দিনকেইটা কটাই দিম।